হাই এভৰিৱান আছলাম আইকুম নমস্কাৰ মম আচুমা আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ ৱেলকাম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো পিছে ভালেই ৰাতিপুৱা উঠিলোঁ চাহ তাহ খালোঁ হাজবেণ্ড কলেজলৈ গ'ল তেওঁক এইমাত্ৰা আগবঢ়াই থৈ আহিলোঁ আৰু তলতে এজন মানুহ আহিছিল মানে ঝাড়ু ঘৰ সাৰা বাঢ়নি বেচিবৰ কাৰণে আহিছিল মানে তাৰে দুডাল বাঢ়নি ল'লোঁ মানে এয়া দুডাল ঝাড়ু লোৱা হ'ল আৰু ব্লগটো মৰ্ণিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ একেবাৰে শেষৰলৈকে চাই থাকিব এটা স্পেচিয়েল বস্তু মই আপোনালোকক বনোৱা দেখাম আজি বনাম মানে যাতে আপোনালোকৰো হেল্প হয় আপোনালোকেও চাই পেলাই বনাব পাৰে আৰু এতিয়া যাওঁ কাম কৰোঁ কাম মানে মই পৰ্দা কেইখন এইকেইখন পৰ্দা ধুম বুলি ভাবিছোঁ বহুত দিনেই হ'ল এঘাৰখন নে নখন পৰ্দা আছে অলপ অলপকৈ ধুই দিওঁ আৰু চাই থাকিব ব্লগটো একেবাৰে শেষলৈকে পৰ্দাৰকেইখন খুলি ল'লোঁ আৰু এতিয়া ধুই দিম পৰ্দাৰ মই ৰিংবিলাক যে থাকে ইয়াতে ইয়াতে যে থাকে প্লাষ্টিকৰ এইবোৰ বা ষ্টিলৰো থাকে এইবিলাক মই এইবিলাক ধোৱাৰ আগতে এনেকৈ খুলি লওঁ নহ'লে এইবোৰ ৱাচিং মেচিনত দিলে বেয়া হৈ যায় ন মোৰ তেনেকুৱা হৈছে মানে আগে পিছে সেইকাৰণে এতিয়া মই ধোৱাৰ আগতে এইবিলাক চব খুলি লওঁ কাম বন হ'ল গা পা ধুলো ভাত পানীও খালোঁ হাজবেণ্ড আহি পালে আৰু এতিয়া সেই বস্তুটো বনাব লৈছোঁ আপোনালোকক যে কৈছিলোঁ এটা স্পেচিয়েল বস্তু বনাম বুলি সেই বস্তুটোৱে মই আৰু হাজবেণ্ডে বনাব লৈছোঁ এতিয়া কেনেকৈ বনাই আছো ভালকৈ দেখুৱাই আছোঁ এইটো বনাবৰ কাৰণে ফাৰ্ষ্টত প্ৰয়োজন হ'ব এখন বুক পেপাৰ হ'লেও হ'ব মোৰ তাত পেপাৰ নাই কাৰণে মই এনেকুৱা এখন পুৰণা বুক লৈছোঁ তাৰপাছতে এডাল বাঢ়নিৰ কাঠি লাগিব অলপ মোটা বা মিহি চাইজৰ নল'ব অলপ মিডিয়াম চাইজৰ মানে অকণ দীঘলকৈ ভাঙি ল'ব আৰু তাৰপাছতে কাঠিটো এনেকৈ প্ৰেছ এটা পেজ এটাত এনেকৈ প্ৰেছ কৰি পেলাই ৰোল কৰিব লাগিব আৰু এইকেইটা মোক হাজবেণ্ডে বনাই দিছে কাৰণ তেওঁ মানে অলপ ধুনীয়াকৈ ৰোল কৰে সেইকাৰণে আৰু দেখিছেনে মই কিনাৰত এনেকৈ আঠা লগাই লৈছোঁ আঠাৰ কাৰণে মই ফেভিকল ইউজ কৰিছোঁ তাৰপাছতে এইটো এনেকৈ ৰোল কৰি পেলাই আমাৰ ষ্টিক ৰেডি হৈ যাব এনেকৈ মই ফাৰ্ষ্টতে থাৰ্টি ওৱানটা ষ্টিক বনাই ল'ম

এতিয়া এটাৰ লগত এটা মই এনেকৈ আঠা লগাই যাম তেনেকৈ কৰি থাৰ্টি ওৱানটা ষ্টিকে মই আঠা লগাম তাৰমানে মই বনাই আছো ৱাল চেল্ফ যিটো মই মিছ'ত দেখিছিলোঁ ঘৰৰ ছেপত থাকে মানে মিছত অলপ প্ৰাইচটো বেছি সেইকাৰণে ভাবিলোঁ যে এইটো বনাব পাৰি যদি মই বনাই লওঁ মই ইউটিউবত দেখিছিলো বনোৱা আৰু দেখিছেনে মই এটাৰ লগত এটা এনেকুৱা আঠা লগাই লগাই ঘৰৰ এটা ৱাল বনাই দিলোঁ তাৰপাছতে তিনিটা আকৌ বনাইছো ইয়াতে এঘাৰটাকৈ ষ্টিক আছে তিনিটাতে এঘাৰটা এঘাৰটাকৈ ষ্টিক আছে এইকেইটা মোৰ ৱালটোত মানে আঠা লগাম তো ফাৰ্ষ্টতে মই এতিয়া যিখন ৱাল বনাইছিলোঁ তাৰ জোখত এনেকৈ তিনিটা যে বনাইছোঁ সেই তিনিটা এনেকৈ জোখ দি লৈছোঁ এতিয়া জোখমতে মই কাটিম কাটিবৰ কাৰণে মই নাইফ ইউজ কৰিছোঁ কেঁচিও ইউজ কৰিব পাৰে আপোনালোকে কেঁচি দিও ধুনীয়াকৈ কাটা যায় নাইফ দি আধা কাটাৰ পিছত মই কেঁচি দিয়ে কাটিছিলোঁ বাৰু এতিয়া মই এইটো কাটিলোঁ এইটো ক'ত লগাম গম পাইছেনে মই ৱালৰ তলত এইখিনি জেগাত আঠা দি পেলাই লগাই দিম মানে তাৰপাছতে এতিয়া ৱালটোত মই ওপৰৰ ছাইডে তলৰ ছাইডেতো মই সেইটো আঠা লগাইছোঁ ন ওপৰৰ ছাইডে মই এনেকৈ ট্ৰাইংগল চেপত মানে ত্ৰিভোজৰ নিচিনা এনেকুৱা চেপত মই কাটিছোঁ সমানকৈ কাৰণ এইটো মানে আমি চালি বনাম চালি মানে ইয়াত তিনিপাট মানে ঘৰটোতো এনেকুৱা চেপত থাকে ন ঘৰৰ যিটো এটা চাইজ শ্বেপ থাকে মানে এইটো চেপতে থাকে সেইকাৰণে এইটো তেনেকৈ কাটিছোঁ কুনিয়াকৈ আৰু ছাইডত এইকেইটা আৰু দুটা যে আছিল এঘাৰটা এঘাৰটাকৈ বনোৱা সেই দুটা এনেকৈ ছাইডকেইটাত পেলাই জুখি লৈছোঁ কাৰণ জুখি ল'লে মানে তেতিয়া সমান হয় আৰু প্ৰব্লেম নহয় এতিয়া দাগ দি লোৱাখিনিও কাটি ললোঁ তাৰপাছতে আকৌ দুটা মই বনাইছো বাৰটাকৈ ইষ্টিক দি পেলাই বনাইছো এটা দীঘল এটা সৰু এটা দীঘল এটা সৰু এনেকৈ কৰি পেলাই আঠা লগাইছোঁ দেখিছেনে তেনেকৈ দুটাতে বাৰটা বাৰটাকৈ ষ্টিক আছে মানে এই দুটা মই কি কৰিম জানেনে এইকেইটা এনেকৈ ঘাচে ঘাচে মানে সোমোৱাই দিম সোমোৱাই পেলাই তাৰপাছত এইটো মানে আমাৰ তিনপাত মানে ঘৰৰ চালিটো আৰু সেইটো ৰেডি হৈ যাব মানে ইয়াত আঠা লগাব লাগিব বাৰু মই আপোনালোকক এনেকৈ এনেই দেখুৱাইছোঁ আৰু তাৰপাছতে এতিয়া এইকেইটাত যে কাটিছিলোঁ সমানকৈ সেই দুটা দুটা চাইডে লেফ্ট চাইডে আৰু ৰাইট চাইডে দুটাই মই এনেকৈ আঠা লগাই দিছোঁ আঠাটো অলপ আপোনালোকে বেছিকৈ লগাব তেতিয়া থাকি যায় মানে কমকৈ নলগাব আৰু এয়া চাওক মই ধুনীয়াকৈ গোটেইকেইটা ছাইড আঠা লগোৱা হৈ গ'ল এতিয়া ওপৰৰ চালিটো মই ইয়াত আঠা লগাই দিম মানে এয়া হৈ গৈছে নহয় পূৰা ঘৰৰ চেপত দেখিছে আৰু এয়া আঠা লগোৱা হৈ গ'ল মই অলপ বৰ শুকাব দিছিলোঁ শুকোৱাৰ পিছতে তাৰপাছতে এনেকৈ সৰু কাগজৰ টুকুৰা এটা লৈ পেলাই মই টিং পাত দুটা এনেকৈ জইন কৰি পেলাই চাপৰ্ট দিবৰ কাৰণে আঠা দি পেলাই কাগজ অকণ লগাই দিছোঁ দেখিছেনে ওপৰত সেইটো দিলে মানে চাপৰ্ট থাকে আৰু ঘৰটোত প্ৰব্লেম নাই বাকীখিনি ঠিকে আছে এতিয়া শুকালে শুকোৱাৰ পিছতো পূৰা আঠা লাগি যায় মানে আৰু পূৰা মজবুত হয় বস্তুটো ইমান হালকা নহয় আৰু এয়া চাওক মোৰ ঘৰৰ চেল্ফটো ৰেডি হৈ গ'ল মানে এইটো মই মিছ'ত দেখিছিলোঁ বহুত প্ৰাইজ জানেনে মিছ'ত সেইকাৰণে ভাবিলোঁ মই এইটো বনাব পাৰি যদি ঘৰত বনাই লওঁ তাৰপাছতে যে এই ষ্টিকবিলাক কাটিছিলোঁ এনেকুৱা টুকুৰাবিলাক থাকি গৈছিল নহয় সেয়া টুকুৰাবিলাক মই এনেকৈ তিনিটা তিনিটা ছটা আঠা লগাই লৈছোঁ আৰু এনেকৈ কুণীয়া কৰি পেলাই মই কাটি লৈছোঁ এইটো মই এতিয়া ঘৰৰ এই ৱালত মানে তিনি পাটত এনেকৈ লগাম এতিয়া লগোৱা হৈ গ'লগৈ এতিয়া পূৰা শুকোৱাৰ পিছত মই কালাৰ কৰিব লৈছোঁ আৰু কালাৰ কৰিবৰ কাৰণে মই য়েল্ল' কালাৰটোৱে ইউজ কৰিছোঁ মানে আপোনালোকে আপোনালোকৰ যিটো ভাল লাগে সেইটো কালাৰ ইউজ কৰিব পাৰে ফাইনেলি কালাৰ কৰা কমপ্লিট হ'ল মই অলপ শুকাব দিছিলোঁ শুকালে আপোনালোকেও এনেকৈ শুকাব দিব আৰু এইটো চাওক আমাৰ ঘৰৰ চেপত ৱাল চেল্ফ ৰেডি হৈ গ'ল এইটো বনাওঁতে কিন্তু ভালেখিনি সময় লাগে আমি দিনতে মোৰ হাজবেণ্ডে বনাব লৈছিলোঁ এতিয়া প্ৰায় সন্ধিয়াই হৈ গ'ল বহুত টাইম গ'ল এইটো বনাওঁতে আৰু এইটো এয়া ফাইনেল পূৰা কমপ্লিট হৈ গ'লগৈ শুকোৱাও হৈ গ'ল মনপৰ ফেন চলাই শুকাবৰ কাৰণে দিছিলোঁ মই বেক চাইডে কালাৰ কৰা নাই দেখিছে কাৰণ এইটোতো ৱালত আঠাই লগোৱা থাকিব ন এনেকৈ তো পিছফালে মানে বেক চাইডে কালাৰ নকৰিলেও হয় আৰু এইটো অলৰেডি মই এটা ফাৰ্ষ্টত বনাই আছোঁ তেতিয়া মই ভিডিঅ' কৰা নহ'ল সেইকাৰণে আপোনালোকক দেখুৱাবৰ কাৰণে নোৱাৰিলোঁ সেইটো হৈছে এইটো দেখিছে এইটো এটা অলৰেডি মই ফাৰ্ষ্টত বনালোঁ এইটোত মই টিল ব্ৰু যিটো কালাৰ সেইটো কালাৰ কৰিছোঁ আৰু ৱালত পেষ্ট কৰি ৰাখিছোঁ দেখিছেনে পূৰা মজবুত হৈ মানে লাগি আছে এখন এইটো মানে তিনিটা থাকে মিছ'ত যে মই দেখিছোঁ ছেট অফ থ্ৰী থাকে তিনিটা থাকে এইটোতো বনালোঁ তাৰপাছতে আজি য়েল্ল' কালাৰটো বনালোঁ আৰু এটা মই বনাম বনাই পেলাই ইয়াতে ৱালতে মই পেষ্ট কৰিম মই বেক কেমেৰা দি দেখাইছোঁ বাৰু এনেকৈ মই ইয়াতে এনেকৈ আঠা লগাম মানে তিনিটা তাৰপাছতে এইটো মই বনাইছোঁ মানে ইয়াতে এইটোৱে দেখাইছোঁ বাৰু ইয়াত মই মানে সজোৱা বস্তু ৰাখিম হোম ডেকৰ কিছুমান আইটেম পোৱা যায় নহয় বেছি হেভি বস্তু ইয়াত ৰাখিব নোৱাৰিব কাৰণ এইটো যিহেতু কাগজৰ হয় ন পাতল মানে অলপ হালকা হয় ইয়াতে বেছি গধুৰ বস্তু ৰাখিলেতো এইটো ভাঙি যাব সেইকাৰণে মই একদম লাইট টাইপৰ যিবিলাক হোম ডেকৰ আইটেম আছে সেই আইটেমবিলাক ইয়াতে মানে মই ৰাখিম আৰু দেখিবৰ কাৰণে বহুত ধুনীয়া লাগিব ৱালখন ঘৰত ট্ৰাই কৰি পেলাই চাব বস্তুটোও দেখিব বহুত ধুনীয়া লাগে কাৰণ মই নিজে বনাইছোঁ গম পাওঁ আৰু ইমান হালকা নহয় মজবুতে হয় আপোনালোকে এনেকৈ বনাই পেলাই ঘৰত সজাব পাৰে ধুনীয়াকৈ হোম ডেকৰ আইটেম কিছুমান থৈ পেলাই মই হোম ডেকৰ কিছুমান মানে ঘৰ সজোৱা কিছুমান বস্তু অৰ্ডাৰ কৰিম আৰু সৰু সুৰা সেইবোৰ অৰ্ডাৰ কৰি যেতিয়া মই কমপ্লিট সজাম মানে তিনিটা বনোৱা হোৱাৰ পিছত যেতিয়া কমপ্লিট সজাম তেতিয়াও মই আপোনালোকক ফাইনেল ৱালৰ মানে যিটো লুক সেই লুকটো দেখুৱাম বাৰু আজি হৈছে নেক্সট ডে' মৰ্ণিং আৰু মই এতিয়া গা ধুবলৈছোঁ গা পা ধুই আহিয়ে লগ পাই আছোঁ এতিয়া গা পা ধুই আহিলোঁৱেই মাত্ৰ ধুই আহিলোঁ মানে আজি অলপ ওলাই যাম ওলাই যাম মানে কলেজত ফেচাৰ্ছ আছে ত' ফেচাৰ্চলৈ যাম আৰু এতিয়া ফটাফট ৰেডি হওঁ মোৰ এনেই লেট হৈ আছোঁ কি পিন্ধি যাম মই দেখুৱাইছোঁ চব ইয়াতে ওলাই মেলি বিচনাত একদম ৰেডি কৰি ৰাখিছোঁ শাৰী পিন্ধি যাম এইখন শাড়ী পিন্ধি যাম আৰু শাৰীখনৰ লগত মই মিলাই পেলাই দুটা পেটিকোট ৰাখিছোঁ কাৰণ শাড়ীখনৰ যিটো কালাৰ সেইটো কালাৰৰ পেটিকোট মোৰ নাই মানে ৰেড কালাৰ এটা আছে আৰু ব্লেক কালাৰ এটা আছে এতিয়া চাওঁ কোনটো পিন্ধিলে মেচিং হয় তাৰপাছতে এয়া চাওক ইয়াৰৰিংছো মই ওলাই ৰাখিছোঁ তিনিযোৰ এতিয়া কোনযোৰ বা মিলে মোৰ তাত লাগিছে হোৱাইট কালাৰযোৰে মিলিব নেকি বাকী যি পিন্ধি যাম সেইখিনি চব এনেকৈ ওলাই মেলি ৰেডি কৰি ৰাখিছোঁ আৰু তো ওলাই মেলিয়ে লগ পাই আছোঁ মই ওলাই মেলি পূৰা ৰেডি হৈ গ'লোঁ এইটো হৈছে মোৰ ফাইনেল লুক তেনেকৈ একো মেকআপ কৰা নাই কাৰণ যি গৰম মেকআপ কৰি লাভ নাই সেইকাৰণে অলপ লিপষ্টিক লগাইছোঁ খালী ক্ৰীম অকণ চুলিখিনি নৰ্মেল খোপাই বান্ধিছো ঘৰত যেনেকৈ বান্ধো ইয়েৰিংছযোৰ এইযোৰ পাৰপল কালাৰৰ ইয়েৰিংছযোৰ পিন্ধিলো তাৰ পাছতে ঘূৰিটো পিন্ধিছো জনাইছো কলেজৰ ফিচাৰ্চত স্পেচিয়েল গেষ্ট হিচাপে ৰূপক শৰ্মাক মাতিছিলে তেওঁ আহিছিলে এই কষ্টখিনি ফলটো সদায় মিঠা হয় কাৰণ আজিৰ পৰিৱেশটো অলপ বেলেগ ধৰণৰ আজিকালি পৰিৱেশত চাকৰি এটা পাবৰ কাৰণে বা মেডিকেলত চিট পাবৰ কাৰণে যদি এদিন হওক যে এই আগৰ নিচিনাকৈ ধনৰ লেনদেন নহয় ৰাজনৈতিক হস্তক্ষেপ নহয় কেৱল মেঘাৰ বৃদ্ধি নহয় গতিকে ভালকৈ যেতিয়া পঢ়িম ফেচাৰ চাই মেলি আহোতে বহুত লেট হৈ গ'লগৈ আৰু ভুকো লাগিছিলে ঘৰত গৈ ৰান্ধি থাকিব মন যোৱা নাই সেইকাৰণে হাজবেণ্ড আৰু মই হোটেলতে ভাত খাই ললো মানে আৰু আজি হৈছে আকৌ মৰ্ণিং আজিৰ দিনতো আকৌ ছেইম ড্ৰেছ ছেই ষ্টাইল কৰি ওলাই মেলি ৰেডি হৈ লৈছো মই আৰু হাজবেণ্ড কাৰণ আজি আছে অন্নপ্ৰসন্ন মানে মোৰ হাজবেণ্ডৰ লগৰ ল'ৰাৰ মানে বাচ্ছাটোৰ অন্ন প্ৰসন্ন আছে চ' তাতে ইনভাইট কৰিছে মই আৰু হাজবেণ্ড যাম ওলাই মেলা ওলোৱা মানে দেখুওৱা নাই আৰু কাৰণ যোৱাকালিতো ফেচাৰ্চত চেইম কাপোৰ পিন্ধিয়ে গৈছিলোঁ ন চ' তেতিয়া দেখুৱাইছিলোঁ সেইকাৰণে আজি দেখুৱাই থকা নাই আৰু ত' তাতে গৈ লগ পাই আছোঁ এতিয়া আমি খাব লৈছোঁ আৰু বহুত স্পেচিয়েল বনাইছিল মানে ভাপত দিয়া মাছ আছিলে তাৰপিছত মাটন আছিলে চিকেন আছিলে কাজু দি পেলাই পোলাও বনাইছিলে বহুত টেষ্টি লাগিছিল খাই পেলাই বহুত ভাল লাগিল কেইখনমান ফটো তুলিছিলো ফটো কেইখন ভিডিঅ'টোৰ একেবাৰে শেষত এড কৰি দিলোঁ আৰু লগতে মোৰ ভ্লগটো মই আজি এইখিনিতে শেষ কৰোঁ যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিছে Then like or subscribe, credible.